নমস্কাৰ মই বিংকু মোৰ চেনেলত সকলোকে স্বাগতম জনালো আজি মই বনাইছোঁ পটেটো চিজি বল একেবাৰে সহজভাৱে ইয়াত লৈছোঁ মই বইল আলু বাকলিবিলাক এৰুৱাই লৈছোঁ লৈ ইয়াত লৈছোঁ এটা মই বাতি ইয়াত লৈছোঁ এখন গ্ৰেটাৰ এয়া মই বইল আলুখিনি ইয়াতে এনেকৈ ৰুকি ল'ম এয়া মই গোটেইখিনি আলু ৰুকি ল'লোঁ লৈ ইয়াত লৈছোঁ চিজখিনিও মই ৰুকি লৈছোঁ ৰুকি ইয়াতে মই দি দিছোঁ চিজ ইয়াত লৈছোঁ অলপ চুইট কৰ্ণ ইয়াতে মই দি দিছোঁ ইয়াত দিছোঁ অলপ অৰিগেনো ইয়াত দিম চিলি ফ্লেক্স ইয়াত দিম কৰ্ণফ্ল'ৰ ইয়াতে দিম ধনিয়া পাত ইয়াতে দিম অলপ আজৱাইন ইয়াতে দিম অলপ গোটা জিৰা ইয়াতে দিম সোৱাদ অনুসৰি নিমখ ইয়াতে দিম ৰঙা জলকীয়া পাউডাৰ এইখিনি মই ভালদৰে সানি ল'ম এয়া মই গোটেইখিনি সানি ল'লোঁ এয়া মই হাতত অলপ তেল মচি লৈছোঁ লৈ ইয়াৰে মই এতিয়া বল বনাম এয়া মই এনেকৈ বনাম এয়া মই আৰু এটা এনেকৈ বনাম এয়া মই গোটেইকেইটা বল এনেকৈ বনাই ল'লোঁ ইয়াত লৈছোঁ এটা কেৰাহী মই এতিয়া ইয়াতে দি দিছোঁ ৰিফাইন তেল এয়া মোৰ ৰিফাইন তেল গৰম হৈ গৈছে ইয়াতে মই দি দিছোঁ বল এয়া মই গোটেইকেইটা বল এনেকৈ দি দিছোঁ ইয়াতে মই ওপৰে ওপৰত অলপ এনেকৈ তেল দি দিম এয়া মই এইকেইটা অলপ ৰঙাকৈ ভাজি ল'ম এয়া মই এইকেইটা ৰঙাকৈ ভাজি ল'লোঁ লৈ এতিয়া মই প্লেটখনত উলিয়াই ল'ম
এয়া মই গোটেইকেইটা এনেকৈ ভাজি ললোঁ। লৈ ইয়াত মই আৰু এবাৰ দি দিম, দি মই এইকেইটাও এনেকৈ ৰঙাকৈ ভাজি ল'ম। এয়া মই এইকেইটাও এনেকৈ ৰঙাকৈ ভাজি ললোঁ। এয়া মোৰ হৈ গ'ল। মই এইকেইটাও প্লেটখনত উলিয়াই ল'ম। এয়া মোৰ গোটেইকেইটা ৰেডি হৈ গ'ল। এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।